যুবকক নির্যাতন চলোৱা হৈছে বুলি শেহতীয়াকৈ যিটো ভিডিঅ' ভাইৰেল হৈছিল সেই ভিডিঅ' সম্পূৰ্ণৰূপে মিছা সেয়া উৰা বাতৰি শেহতীয়াকৈ স্পষ্টীকৰণ দিছে তামিলনাডু চৰকাৰে আৰু সমান্তৰালকৈ অসমৰ বহু যুৱকে তামিলনাডুৰ পৰা আমালৈ ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰিছে আৰু তেওঁলোকে কৈছে যে আমাৰ ইয়াত কোনো ধৰণৰ অসুবিধা হোৱা নাই কোনো মাৰপিটৰ ঘটনা হোৱা নাই কোনো হিংসাত্মক ঘটনা সংঘটিত হোৱা নাই গতিকে এনেধৰণৰ উৰা বাতৰিৰ পৰা বিৰত থাকক কোনো দুষ্কৃতিকাৰীয়ে এয়া সম্পূৰ্ণৰূপে উৰা বাতৰি বিয়পাইছে বুলি তেওঁলোকে উল্লেখ কৰিছে স্পষ্টীকৰণ দিছে কোনো ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হোৱা নাই তামিলনাডুৰ পৰিস্থিতিক লৈ আতংকিত হোৱাৰ কোনো কাৰণ নাই বুলি এইবাৰ ছ'চিয়েল মিডিয়াত মন্তব্য কৰিছে বহুকেইজন যুৱকে ইজনৰ পাছত সিজন তামিলনাডুত থকা অসমীয়া যুৱকে আমালৈ ভিডিঅ' প্ৰেৰণ কৰিছে তেওঁলোকে স্পষ্টীকৰণ দিছে যে আমি কোনো ধৰণৰ অসুবিধা হোৱা নাই আমি ঠিকেই আছোঁ সকলো ঠিকেই আছে বুলি তেওঁলোকে উল্লেখ কৰিছে আৰু ইয়াত মাৰপিটৰ ঘটনা বা কোনো হিংসাত্মক ঘটনা আমাৰ লগত হোৱা নাই আতংকিত হ'ব নালাগে বুলি মন্তব্য কৰিছে একাংশ লোকে ছ'চিয়েল মিডিয়াত উৰা বাতৰি বিয়পাইছে আৰু তেওঁলোকে সম্পূৰ্ণৰূপে এয়া ছ'চিয়েল মিডিয়াত ভুৱা বাতৰি প্ৰচাৰ কৰিছে বুলি উল্লেখ কৰিছে কোনো লোক আতংকিত হোৱাৰ কাৰণ নাই বুলি তেওঁলোকে স্পষ্টীকৰণ দিছে এই সন্দৰ্ভত তামিলনাডু চৰকাৰেও শেহতীয়াকৈ কেইবাখনো বৈঠকৰ আহ্বান কৰিছিল বৈঠকত তেওঁলোকে আলোচনা কৰিছে আৰু আশ্বস্ত কৰিছে যে ভয়ৰ কোনো কাৰণ নাই নিৰ্বিঘ্নে কাম কৰিব পাৰিব বহিৰাজ্যৰ যুৱকসকলে তামিলনাডুত যিসকল যুৱকে কাম কৰি আছে কেৱল অসমৰ বুলি নহয় অসম উত্তৰ পূৰ্বাঞ্চল বা দেশৰ বিভিন্ন প্ৰান্তৰ লোকে শ্ৰমিক হিচাপে কাম কৰি আছে দলঙত নিৰ্মাণ শ্ৰমিক যিসকল আছে তেওঁলোকৰ ভিতৰত এজনে কালি আমালৈ ভিডিঅ' প্ৰেৰণ কৰিছিল তেওঁলোকে কৈছে যে আৰক্ষীয়েও বহিৰাজ্যৰ যুৱকক আতংকিত হোৱাৰ কাৰণ নাই বুলি কৈছে তামিলনাডুৰ উৰা বাতৰিক নিবিয়প বুলি উল্লেখ কৰিছে বিভিন্নজনে আমালৈ ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰিছে আমাৰ সৈতে তেওঁলোকে ফোন যোগেও বাৰ্তালাপ কৰিছিল এই সন্দৰ্ভত স্পষ্টীকৰণ তেওঁলোকে দিছে যে আমি ঠিকেই আছোঁ আমাৰ সকলো কাম ঠিকেই চলি আছে কোনো ধৰণৰ মাৰপিট হোৱা নাই কোনো ধৰণৰ হিংসাত্মক ঘটনা ইয়াত হোৱা নাই বুলি মন্তব্য কৰিছে এইজন শ্ৰমিকে কি ক'লে শুনক তেওঁৰ মুখেৰে অসম নগাঁও ডিষ্ট্ৰিক্ট তামিলনাডু যিটো ফেচকেলৰ কথা নিউজত আহি আছে আমি আজি দুটা মানুহ বাইক লৈ পেলাই কয়ম্পুটুৰ পৰা তিৰপুৰলৈকে দিনটো ঘূৰিলোঁ ৰাস্তা ইমান চিনি নাপাওঁ হয় লোকেশ্যন মাৰি মাৰি গৈছোঁ গ'লেও ৰাস্তা ইমান চিনি নাপাওঁ ভালকৈ বুজি নাপাওঁ কিন্তু লোকেল মানুহৰ তাত সুধিছোঁ তামিলৰ তাত সুধিলোঁ ৰাস্তা দেখাই দিছে কিবা গণ্ডগোলৰ কথা আমি একো গম নাপাওঁ আমি তামিলনাডুৰ পৰা থাকি পেলাই গম নাপাওঁ কিন্তু আমাৰ অসমৰ কেইটামান ইউটিউবাৰ আছে সিহঁতে অসমত থাকি পেলাই কেনেকুৱা নিউজ বনাইছে যে অসমৰ মানুহবিলাক ধৰি ধৰি মাৰি আছে কিন্তু আমি গম নাপাওঁ একো গম নাপাওঁ আমি কয়ম্বুটুৰতেই কাম কৰি আছোঁ সেই ইউটিউবাৰকেইটা অলপ পইচাৰ কাৰণে এনেকুৱা নিউজ বনাই আছে যাতে আমাৰ মানুহ বিপদত পৰে বা আমাৰ মানুহ বুলি নহয় অসমৰ মানুহ যিমান আছে চবেই যে বিপদত পৰে আমিও আমাৰ অসমৰ পৰা আমি ছটা মানুহ কাম কৰি আছোঁ ইয়াৰ ভিতৰত তিনিটা মানুহ অসমীয়া ল'ৰা আমি চবেই একেলগতেই কাম কৰি আছোঁ তামিলনাডুত কিন্তু এইবিলাক চব বোৱা খবৰ কিন্তু আমাৰ অসমৰ যিকেইটা ইউটিউবাৰ আছে সেইকেইটাক ধৰি পেলাই পুলিচে ধৰি পেলাই সেইকেইটাক শাস্তি দিব লাগে যে এনেকুৱা নিউজ কিয় বনাই আছে আমি তামিলনাডুত থাকিবলৈ গম নাপাওঁ সিহঁতে অসমৰ পৰা থাকি কেনেকুৱা গম পায় যে ইয়াত মানুহ মাৰি আছে সিহঁতে কৈ আছে বাৰ তেৰটা মানুহ মাৰি দিলে বাৰ তেৰটা মানুহ মাৰিছে বাৰ তেৰটা মানুহ লাজ কি কৰিলে ডেড বডি কি কৰিছে সেইটোহে বিচাৰক আপোনালোকে এইটো যিমান পাৰে আপোনালোকে এইটো নিউজটো ভাইৰেল কৰি দিয়ক গুড মৰ্ণিং আমাৰ ব্ৰিজৰ কাম কৰি আছোঁ তো আমাৰ 2 কিলোমিটাৰ ভাগৰ তেনেকুৱা হাল্লাবিলাক হৈছে তো বৰ্তমান অলপ হেৰি হৈ আছে ইনকোৱাৰী হৈ আছে ইমান কি কৰিব নালাগে আৰু চবে ভাল কৰি থাকক আমিতো কামত আছোঁ বৰ্তমান কাম কৰি আছোঁ এইটো হৈছে অকম বাজি ষ্টেচন মেইন টাউনতে আছোঁ আমি ইমান হুলস্থুল কৰি লাভ নাই এইটোৱে মোৰ তৰফৰ পৰা মই চবাকে ভালে ভালে তাৰে কামনা কৰিলোঁ মই থাকোঁ তামিলনাডু কইম্বাটুৰত আমি চিপ নিউজটো পাইছোঁহে ইয়াত আজিলৈকে দেখা সাক্ষাতে হোৱা নাই মই এতিয়া মোৰ ৱাইফৰ লগত মেডিকেলত অহা যোৱা কৰি থাকোঁ ৱাইফ মেডিকেলত থাকে মই ৰাতি 10:11 বজাত ৰুম আহোঁ আকৌ দিনটো আপ ডাউন কৰি আছোঁ আজিলৈকে ইয়াত কোনো তেনেকুৱা প্ৰব্লেমেই হোৱা নাই দেখা নাই শুনা নাই মানে নিউ মোবাইলত থৈয়ে দিয়া পাইছে এনে বাদ বাকী একো পোৱা নাই আৰু ইয়াৰ লোকেল মানুহো কথা পাতিছে কৈছে কোনো একো হোৱা নাই লোকেল মানুহ ধুনীয়াকৈ কথা পাতে
কৈছে তহঁতক একো কোনো নকয়, তহঁতি কিয় চিন্তা কৰিছ, এইবোৰ মানে এটা ভুৱা নিউজৰ নিচিনাকৈ নিউজটো আহিছে। এতিয়া কিমান দূৰ সঁচা কিমান দূৰ মিছা নাজানো আৰু। মই কৈমদ্দু মেইন চিটি